হেল্ল' ফ্ৰেণ্ডছ জ্যোতিকা মিক্স ৱাইটিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু এয়া আমাৰ ঘৰত ফুলি থকা ফুলসমূহ বৰ্তমান ফুলি থকা ফুলসমূহৰে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি লৈ আহিছোঁ দেওবৰীয়া বিশেষ কণমানিহঁতৰ বাবে। কণমানিহঁত তোমালোকৰ বাবে আজি লৈ আহিছোঁ মই এটি সুন্দৰ ভিডিঅ'। আমাৰ ঘৰত যে লাগি আছে বগৰী গছৰ ওপৰত সৌৱা ভোল আৰু তৰৈ, সেই তৰৈ আৰু ভোলৰ পৰা মই কি ধৰণে এটা DIY কৰি উলিয়াইছোঁ তোমালোকৰ ভাল লগাকৈ তাৰে এটি ভিডিঅ' লৈ আহিছোঁ। ফ্ৰেণ্ডছ আপোনালোকেও চাওকচোন কণমানিহঁতৰ ভাল লগাকৈ মই কি DIY কৰি উলিয়ালোঁ। আৰু এই ভুলসমূহ দৰাচলতে আমি পেলাই দিওঁ নহয়নে? কেতিয়াবা বাচন মজা হয়, কেতিয়াবা কিছুমানে চাবোন সানি গা ধোৱা দেখিবলৈ পাইছোঁ, কিন্তু DIY কৰা মই দেখা নাই। আৰু তাৰে মনলৈ অহা এটা কাম শিশুসকলৰ বাবে লৈ আহিছোঁ। তেনেহ'লে ফ্ৰেণ্ডছ দেৰি নকৰি আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। ফ্ৰেণ্ডছ গছত লাগি থকা শুকান সেই জিমকেইটাৰ পৰাই বাকলিখিনি উলিয়াই ল'লোঁ চুৰি এখনৰ সহায়ত। কেঁচি এখনো ব্যৱহাৰ কৰিব পাৰে আৰু গুটিসমূহ পেলাই দিলোঁ। আৰু গুটিসমূহ পেলাই দিয়াৰ পিছত সমানে জিমটো ফালি পেলাম আৰু ফালি ভিতৰৰ পৰা এইবোৰ সকলো উলিয়াই চাফা কৰি ল'ম। আৰু এয়া লৈছোঁ এটা খালী আমুলৰ টেমা এটা, আৰু এই আমুলৰ টেমাটোৰ জোখতে এটা ঘৰ বনাবলৈ চেষ্টা কৰিম। আৰু ঘৰটোৰ বাবে যিহেতু দুখন চালি লাগিব, আমি এই জিমটোৰ পৰাই কেঁচিৰ এটা জোখ লৈ কাটি সমানে দুখন চালি উলিয়াই ল'ম। তেনেহ'লে ফ্ৰেণ্ডছ ভিডিঅ'টো চাওক মই কি ধৰণে ঘৰটো বনাবলৈ ট্ৰাই কৰি আছোঁ। ফ্ৰেণ্ডছ এইদৰে এয়া লৈছোঁ ভোলৰ জিমটো আৰু চুৰি এখনৰ সহায়ত এনেকৈ জোখ এটা লৈ পেলাই কাটি ল'লোঁ। আৰু যিহেতু ঘৰ বনাম শিশুসকলৰ উপযোগীকৈ, আৰু এয়া চালিকেইখন এয়া উলিয়াই ল'লোঁ চাওকচোন, আৰু সমানে দুফালে দুভাগ কৰি লৈছোঁ। আৰু এনেকৈ মাজৰ যিখিনি অংশ সেইখিনি অকণমান কাটি দিলে ধুনীয়া দুটুকুৰা ওলাই যাব, ভোলৰ জিমৰ যি ভাল দুটা ওলাই যাব। এনেকুৱা লাগিব যেন ছালহে দি থৈছোঁ খেৰৰ। সেইটো এটা আইডিয়া কৰিলোঁ, কৰি পেলাই ঘৰটো বনাবলৈ ট্ৰাই কৰিছোঁ। আগতে অৱশ্যে মই নাই দেখা ঘৰ বনোৱা ক'তো, মই নিজে মনলৈ অহা এটা কামহে আপোনালোকক কৰি দেখুৱাইছোঁ। আৰু সহজতে এনেকৈ স্কুলতো কেতিয়াবা প্ৰজেক্ট দিয়ে ঘৰ বনোৱা, এনেকৈ বনাই দিলেও কম খৰচতে আমি ধুনীয়াকৈ বনাই দিব পাৰোঁ। এইদৰে ফ্ৰেণ্ডছ ঘৰৰ মুধচটো হৈ গৈছে আৰু অকণমান কাম বাকী আছে, পিছত আপোনালোকক দেখুৱাম। তাৰ আগতে চাওকচোন আকৌ এনেকুৱা এটুকুৰ ৰেডি কৰি ল'লোঁ, কৰি পেলাই এটা বেগ বনাবলৈ ট্ৰাই কৰিছোঁ। আৰু বেগটো মই ভোলৰ জিমৰ পৰাই বনাম। এইখিনিতে এটা কথা ক'ব লাগিব, কুইক কুকিং এণ্ড ভ্লগ চেনেলটোৰ বাগৰাকীৰ লগত মোৰ বহুত দিনৰ পৰাই চিনাকি, আৰু বায়ে মোৰ এই যিকোনো ৱাষ্টেড মেটেৰিয়েলৰ পৰা কাম কৰি থকা কথাটো খুবেই ভাল পায়। তেওঁ মাজে মোৰ ফোন কৰি খবৰ লৈ প্ৰেৰণা দিয়ে, উৎসাহ দিয়ে। আৰু বায়ে কৈছিলে যে মই ভোলৰ জিমৰ পৰা, মই কৈছোঁ বা মই ভোলৰ জিমৰ পৰাও কিবাকিবি বনাইছোঁ। বায়ে তেতিয়া কৈছিল ময়ো কিবা এটা বনাইছিলোঁ ভোলৰ জিমৰ পৰা, তোমাক দেখুৱাম ৰ'বা। সেইটো চাওকচোন বেগটো, এইটো কুইক কুকিং বায়ে বনাইছিল। আৰু তেওঁ অৱশ্যে এইবোৰ নিদিয়ে, তেওঁৰ ৰেচিপি ভিডিঅ' বেছিকৈ দিয়ে, তথাপি তেওঁ শিল্পীসুলভ মনটোলৈ মই ধন্যবাদ জনাইছোঁ। তেখেতে ইমান সুন্দৰ কাম কৰিছিল। আৰু মই বাক কৈছিলোঁ যে মই কৰা কামসমূহো কেতিয়াবা দেখুৱাম ভিডিঅ'ত, আৰু তোমাৰ বেগটোও মই তাতে দি দিম। আৰু ফ্ৰেণ্ডছ ময়ো বনাইছিলোঁ এটা বেগ, আৰু বনাইছিলোঁ এটা মাছ, আকৌ ঘৰ কেইটামান বনাইছিলোঁ। আৰু বাৰ শিল্পীসুলভ মনটোলৈ মই চেলুট জনাইছোঁ। আৰু তেখেতৰ সেই মনটো সঁচাকৈ ভাল লগা। মই ভাবি কৰি উলিওৱা কামটো বায়ে ইতিমধ্যে এটা কৰিছে, আৰু বাকীখিনি অৱশ্যে মই দেখা নাই ঘৰ বা মাছ ভোলেৰে বনোৱা। বেগটো বায়ে দিছিল কাৰণে মই ইয়াতে লগাই দিছোঁ। আপোনালোকে চাই নিশ্চয় ভাল পাইছে। আৰু মই বনোৱা বেগটো কেনেকৈ বনাইছোঁ আপোনালোকক দেখুৱাইছোৱে, আৰু আছে কাম, আপোনালোকে চাই থাকক। আৰু এটা ট্ৰাই কৰিছোঁ, এয়া চাওকচোন জিমটোৰ পৰা এটা মাছ বনাবৰ কাৰণে। আৰু মাছটো এনেকৈ বনাই দিলে শিশুসকলে চাওকচোন কিমান ভাল পাব। মইতো মাটিৰ মাছ বনাই দেখুৱাইছোঁ, ৱালপুটি দিও মাছ বনাই দেখুৱাইছোঁ, কিন্তু এইটো ভোলৰ জিমৰ পৰা একে সাধাৰণভাৱে বনোৱা এটা মাছ। ইয়াতে এয়া অকণমান জিম কাটি মাছৰ সেই ফিচাকেইডাল দিছোঁ। আৰু এতিয়া গোটেইকেইটা বস্তুৱে আধৰুৱা হ'ল, গোটেইকেইটা আপোনালোকক দেখুৱাম কেনেকৈ বনাইছোঁ, আপোনালোকে চাওক। আৰু এয়া অকণ আঠা দি ফিচাকেইডাল লগাই দিলোঁ। আৰু সৰু মাছৰ দৰে লাগিছে, শিশুসকলে খুবেই ভাল পাব তেওঁলোকে যেতিয়া এই সৃষ্টিসমূহ কৰি উলিয়াব পাৰিব। আৰু মোৰ মনলৈ অহা এটা কাম, মই আগে পিছে ক'তো দেখা নাই অৱশ্যে, মোৰ মনলৈ আহিছিল কাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আপোনালোকে কেনে পাইছে ধুনীয়া কমেণ্ট এটা কৰিব আৰু লাইক এটা কৰিবলৈ নাপাহৰিব। তেনেহ'লে ফ্ৰেণ্ডছ চাওক আৰু উপভোগ কৰক আজি দেওবৰীয়া বিশেষ।
এইদৰে ফ্ৰেণ্ডছ পখিলা কাটি পখিলাও বনাব পাৰে ভুলৰ জিমৰ পৰা। আৰু চাওকচোন এয়া ঘৰটোৰ যিটো মুধচ সেইটো মুধচৰ এই কাঠিখিনি দিবৰ কাৰণে ধূপকাঠি সমূহ থাকি যায় যে সেই ধূপকাঠিসমূহ সমান সমান ষ্টিকবোৰ দি ধুনীয়াকৈ এনেকৈ আঠা লগাই পেলাই ঘৰকৈ ধুনীয়াকৈ মুধচটো এনেকৈ গ্লুগানৰ সহায়ত লগাই দিলোঁ। আৰু ইয়াতে এটা লাইট দি দিম, ভিতৰত লাইট জ্বলাই দিলেও দেখিবলৈ ধুনীয়া লাগিব। দুটা ঘৰ বনালোঁ, আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ, লগতে বেগটো বনালোঁ, মাছটো বনালোঁ আৰু বহুত কিবা কিবি বনাব পাৰি। মোৰ হাতত জিম এতিয়া নাই অৱশ্যে, কেতিয়াবা যদি বনাওঁ নিশ্চয় আপোনালোকক দেখুৱাম। আপোনালোকে চাওকচোন। এয়া কোনো ধৰণৰ ৰং কৰা নাই, টেমাটোৰ ওপৰত খালি অকণমান জিমৰ পৰা এখন দৰ্জা লগাই দিছোঁ আৰু কোনো ধৰণৰ অকণো ৰং ব্যৱহাৰ কৰা নাই। সেইকেইডাল হৈছে ধূপৰ কাঠি আৰু সেই টেমাটোৰ ৰঙীন আইচক্ৰীমৰ টেমা হয়। ইয়াতো সেয়া এখন দৰ্জা দি দিছোঁ। আগতে অৱশ্যে মই বিভিন্ন ধৰণৰ ঘৰ বনাই দেখুৱাইছোঁ, চাংঘৰ। আপোনালোকে যদি ভিডিঅ'টো চোৱা নাই তেতিয়া চাব পাৰিব, সেইটো ৱাষ্টেড মেটেৰিয়েল দি বনোৱা চাংঘৰ আছিলে। ফ্ৰেণ্ডছ এয়া চাওকচোন, বেগ, মাছ, ঘৰ, এনেকৈ বিভিন্ন ধৰণৰ বস্তু আমি ৱাষ্টেড মেটেৰিয়েলে হয় ভুল বা তৰৈ জিমৰ পৰা বনাই উলিয়াব পাৰিলোঁ। আৰু শিশুসকলে খুবেই ভাল পাব এনেকৈ যদি সৃষ্টি কৰি উলিয়াব পাৰে। আৰু আজি আপোনালোকৰ লগত তাকেই শ্বেয়াৰ কৰিলোঁ, দেওবৰীয়া বিশেষ। কেনে পালে নাজানো, যদি ভাল লাগিছে তেনেহ'লে চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বিভিন্ন ধৰণৰ ভিডিঅ' লৈ মই আহি থাকোঁ। তেনেহ'লে ফ্ৰেণ্ডছ আজিলৈ আহিছোঁ পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে। মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ।